আৰু দ্য মৰ্নিং শ্বোত এবাৰ আমি আহিছোঁ কোভিড কেয়াৰ লাইভলৈ। ইতিমধ্যে আমি জনাইছোঁ যে কোভিড কেয়াৰ লাইভত প্ৰত্যেক দিনে এগৰাকী বিশেষজ্ঞ চিকিৎসক থাকিব আৰু এই কোভিড সৃষ্ট পৰিৱেশৰ মাজত আপুনি কেনেদৰে সুৰক্ষিত হৈ থাকিব, কোভিড কেয়াৰ কৰোনা ৰোগীৰ কেনেদৰে যত্ন ল'ব, কৰোনাৰ পৰা পৰিত্ৰাণ লাভ কৰিবলৈ কি কি উপায় আপুনি অৱলম্বন কৰিব আৰু চিকিৎসকে আপোনাক দিব পৰামৰ্শ আৰু ফোনযোগেও আপুনি ল'ব পাৰিব চিকিৎসকৰ পৰামৰ্শ। আৰু আজি কোভিড কেয়াৰ লাইভত উপস্থিত আছে দিছপুৰ পলিক্লিনিক হস্পিটেলৰ স্ত্ৰীৰোগ বিশেষজ্ঞ ডক্টৰ জ্যোতিমলা ভট্টাচাৰ্য। আৰু ডক্টৰ জ্যোতিমলা ভট্টাচাৰ্যই আজি দিব বিধান, কিয়নো বিভিন্ন প্ৰশ্নৰ উদয় হয় এইখিনি সময়ছোৱাত, বিশেষকৈ গৰ্ভৱতী মহিলাসকলৰ ক্ষেত্ৰত। গৰ্ভৱতী মহিলাসকল কেনেদৰে সুৰক্ষিত হ'ব, যদিহে গৰ্ভৱতী মহিলা কোভিড নাইণ্টিনত আক্ৰান্ত হৈছে তেতিয়াহ'লে হোম আইচলেচনত থাকিব নে চিকিৎসালয়ত ভৰ্তি হ'ব, এনে বিভিন্ন প্ৰশ্নৰ উদয় হয় আৰু সেই সকলোবোৰ প্ৰশ্নৰ উত্তৰ দিব ডক্টৰ জ্যোতিমলা ভট্টাচাৰ্যই। ডক্টৰ জ্যোতিমলা, আপোনাক স্বাগতম জনাইছোঁ আমাৰ বিশেষ অনুষ্ঠানৰ মাজলৈ। ইতিমধ্যে আমি সকলোৱে জানো কোভিড সৃষ্ট পৰিৱেশত আমাৰ সকলোৰে মন ভাগি পৰিছে আৰু তেনে সময়তে বিশেষভাৱে এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে গৰ্ভৱতী মহিলাসকলক লৈ। গৰ্ভৱতী মহিলাসকলে এই বিপদৰ সময়ছোৱাত নিজকে কেনেদৰে সুৰক্ষিত কৰিব আপোনাৰ দৃষ্টিত? একচুৱেলি প্ৰেগনেণ্ট মহিলাসকল যেনেকৈ বাকী মানুহবিলাকে প্ৰিকশ্যন লৈ আছে, ঠিক সেইদৰেই সকলো প্ৰেগনেণ্ট মহিলাই সেনেকেই প্ৰিকশ্যন ল'ব লাগিব। যেনেকৈ আমি কওঁ যে আপোনাৰ মাস্ক, ডাবল মাস্ক, আপোনাৰ হেণ্ড চেনিটাইজেশ্যন, সেইখিনিতো বেছিক আমি ফ'ল' কৰিবই লাগিব, বেছিক প্ৰিকশ্যনখিনি। তাৰে ওপৰত এতিয়া আমি গৰ্ভৱতী মহিলাসকলক কৈছোঁ যে মানে হস্পিটেললৈ অহাটো, ভিজিটটো, যিখিনি দৰকাৰী ভিজিট সেইখিনিহে আমি সিহঁতক হস্পিটেললৈ আহিবলৈ কৈছোঁ। এনেই নিয়মমতে আমি এটা 9 মাহৰ প্ৰেগনেঞ্চিৰ সময়ত আমি 9 বাৰ 7 বা 9 বাৰৰ ভিতৰত আপোনাৰ এগৰাকী মহিলা চেক আপৰ কাৰণে বা পৰীক্ষা পাতিৰ কাৰণে আহিব লাগে। এতিয়া আমি যিমানখিনি পাৰোঁ সিহঁতৰ হস্পিটেললৈ ভিজিটটো আমি কমাই দিছোঁ, সে 12 সপ্তাহত এবাৰ আহিবই লাগিব। আমি প্ৰেগনেঞ্চিটো সপ্তাহত কেলকুলেট কৰোঁ, সো 12 সপ্তাহ মানে 3 মাহত আহিব লাগিব। কিছুমান এটা খুব গুৰুত্বপূৰ্ণ আল্ট্ৰাচাউণ্ড পৰীক্ষা এটা থাকে, তাৰপাছত 5 মাহত আহিব লাগিব, 7 মাহত আহিব লাগিব। সো আমি ভিজিটটো আমি 7টাৰ পৰা ডাইৰেক্টলি আমি 4টালৈকে ৰিডিউচ কৰি দিছোঁ। আৰু মই ঘৰত থাকিলেও আমি দেখা পাইছোঁ যে ঘৰত থকাৰ স্বত্তেও, সব প্ৰিকশ্যন লোৱা স্বত্তেও সিহঁতৰ কেনেকৈ কোভিড ইনফেকশ্যন হৈ আছে। সো ঘৰত আমি দেখা পাইছোঁ যে যেনেকৈ ঘৰতো প্ৰিকশ্যন কেনেকৈ ল'ব লাগে, আপোনাৰ বাহিৰৰ পৰা যদি কোনোবা মানুহ আহে, আলহী আহে, সিহঁতৰ লগত যদি মুখামুখি হয়, তেতিয়া সেইটো সময়তো তেওঁলোকে, মই ভাবোঁ যে মাস্ক পিন্ধি পেলাইহে মুখামুখি হ'ব লাগে। বাকীতো ঘৰৰ মানুহে গোটেইখিনিতো প্ৰিকশ্যন লৈয়ে আছে, বাহিৰা মানুহ অলপ ঘৰলৈ আহোঁতে অলপ সাৱধান হ'ব লাগে সিহঁতৰ লগত মানে কনফ্ৰণ্টেশ্যন কৰোঁতে। সেইটো এটা মই ভাবোঁ এটা খুব ইম্পৰ্টেণ্ট এছপেক্ট, বিকজ ঘৰতে থাকি পেলাইও ইনফেকশ্যন হৈছে, এইটো অলপ মানে ভাবিবলগীয়া কথা। হয়, নিশ্চয় এক ভাবিবলগীয়া এটা চিন্তনীয় বিষয়। আৰু বিশেষকৈ যদি গৰ্ভৱতী মহিলাসকলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ কেছ হয়, এনেকুৱা কেছেছ নিশ্চয় আপুনি বহুতো লাভ কৰিছে, গতিকে এই ক্ষেত্ৰত এটা ডাঙৰ প্ৰশ্ন হয়, যদিহে তেওঁলোক সংক্ৰমণ হয়, সংক্ৰমিত হয় কোভিড নাইণ্টিনত, তেতিয়াহ'লে হোম আইচলেচন লোৱা উচিত নে তেওঁলোকৰ পক্ষে? ছেইম আপোনাৰ যেনেকৈ আমি এতিয়া কৈ আছোঁ যে মাইল্ড চিম্পটমছৰ কাৰণে, মাইল্ড চিম্পটমছৰ কাৰণে তেওঁলোকে হোম আইচলেচন কৰিব লাগে, কৰিব পাৰে, কিন্তু তেওঁলোকে জানিব লাগিব কোনখিনি চিম্পটমছত তেওঁলোক হস্পিটেলাইজ হ'ব লাগিব। আৰু এটা মই কথা ক'ব খুজিছোঁ যে বহুতে এনেকৈ চিম্পটম পাই থাকে কিন্তু টেষ্ট নকৰে, হা, বহুতে টেষ্ট কৰিবলৈ দেৰি কৰি দিয়ে। কাৰণ আমি এতিয়া চবেই জানো যে কোভিড নাইণ্টিনৰ মানে চিম্পটমখিনি কি, যদি আপোনাৰ চৰ্দি, কাঁহ, জ্বৰ, ডায়েৰিয়া, কনজাংটিভাইটিছ বা আপোনাৰ গাৰ বিষ, ছিভিয়াৰ উইকনেছ, সেইখিনি আমি জানো, দিজ আৰ দ্য চিম্পটমছ। সো আপুনি কোভিড টেষ্টটো সোনকালে কৰি লোৱাটো দৰকাৰী, বহুতে ভাবি থাকিব নালাগে যে বেলেগ কাৰণৰ কাৰণেও হৈ আছে। ফাৰ্ষ্ট আমি কোভিড টেষ্ট কৰিব লাগিব, তাৰপিছতহে বেলেগ কাৰণ ভাবিব লাগিব আমি। সো আৰ্লি টেষ্টিংটো মই ভাবোঁ ফৰ দিছ উইমেন ইজ ভেৰি ইম্পৰ্টেণ্ট। খুব সোনকালে টেষ্টিং কৰি পেলাই যদি সোনকালে ট্ৰিটমেণ্ট কৰে, ট্ৰিটমেণ্ট এজ ইন ছেল্ফ ট্ৰিটমেণ্ট নহয়, নিজৰ গাইনকলজিষ্ট বা ফেমিলি ফিজিচিয়ান বা আপোনাৰ মেডিচিন স্পেচিয়েলিষ্ট, এটা সবেই ফোনত আপোনাৰ উপদেশ আমিও দি আছোঁ, কিন্তু টেষ্টিং কৰি পালেহে যদি আমি কোভিড নাইণ্টিনৰ ট্ৰিটমেণ্টটো কৰোঁ, সোনকালে কৰোঁ, তেতিয়া আপোনাৰ
ইউ ক্যান প্রিভেন্ট কমপ্লিকেশনস মই হেটুৱে ভাবো হেটুৱে বহুতে কৰা নাই দেৰি লকে ৰকে 5 6 দিন লকে টেষ্ট নকৰে প্ৰায়ৰিটি দিয়াটো অতি গুৰুত্বপূৰ্ণ নিশ্চয় ডক্টৰ জ্যোতিমালা আপুনি আমাৰ সৈতে থাকক মই স্পেশালি ফৰ প্ৰেগনেন্ট উইমেন হয় এটা এটা ফোন আহিছে এগৰাকী ডক্টৰ ফোন আহিছে আমি ফোনটো লৈ লও হয় ওকে ডাঙৰিয়া স্বাগতম জনাইছো আপোনাক আপুনি কৰ পৰা ফোন কৰিছে পৰিচয়টো জনাব লগতে আপোনাৰ জানিবলগীয়া প্ৰশ্নটো কৰক হয় বাইদেউ মই কথা সুধো মানে মোৰ মানুহজনী আজি 5 মাহ হৈ আছে প্ৰেগনেণ্ট এতিয়া মই টেষ্টিং কৰিবলৈ মোক চিভিল লিখি থোৱা আছে কিন্তু এতিয়া চিভিলত গ'লে কৰোনা টেষ্টিংটো কৰাটো চিয়'ৰ কিন্তু যদি মানুহজনী জ্বৰ চৰ্দি কিবা হৈ থাকে তাত কিবা প্ৰব্লেম আছে নেকি তেওঁ কোভিড টেষ্টটো কৰিলে নে নাই এবাৰ বৰ্তমান কৰিছিলে কিন্তু প্ৰশ্নটো ভালকৈ ঠিকে আছে বুলি ক'লে আপোনাৰ প্ৰশ্নটো ভালদৰে বুজা নাই কোভিড নেগেটিভ হয় তেওঁ হয় হয় মই বুজি পোৱা নাই একচুয়ালি মানে আৰু অলপ ভলিউমটো বহুত বেছি হৈছে একচুয়ালি নিশ্চয় আপোনাৰ আপোনাৰ প্ৰশ্নটো আকৌ এবাৰ স্পষ্টকৈ কৰক আকৌ এবাৰ কৰক প্ৰশ্নটো মানে মোৰ মানুহজনী 5 মাহ হৈছে প্ৰেগনেণ্ট কিন্তু এতিয়া মই টেষ্ট কৰিবলৈ কৈছিলে চিভিলত কিন্তু এতিয়া মানে কেচিকিয়েল তাই এবাৰ মই চিভিলত গৈ দেখুৱাইলো সব ঠিকে আছে বুলি ক'লে নাকি কৰোনাও একো হোৱা নাই বুলি কৈছে মানে নেগেটিভ বুলিয়ে কৈছে ভালেই আছে সব কিন্তু স্যার আপোনাৰ এখন মই যেটো কৈছো 3 মাহৰ এটা টেষ্ট থাকে এটা 5 মাহৰ এটা টেষ্ট থাকে আল্ট্ৰাসাউণ্ড হেতু কৰাটো একচুয়ালি দৰকাৰী হ্যাঁ যদি আপোনাৰ এই 5 মাহৰ আল্ট্ৰাসাউণ্ডখন হৈ গৈছে তেতিয়া আপুনি নিনিলেও হ'ব আপোনাৰ 5 মাহৰ এখন আল্ট্ৰাসাউণ্ড থাকে এনোমেলি স্কেন বুলি সেইখন আপোনাৰ কৰোৱা হ'ল নে নাই হোৱা নাই হোৱা বাইদেউ নাই হোৱা সো যদি আপোনাৰ ডক্টৰে তাৰে এডভাইস কৰিছে যে আপোনাৰ এনোমেলি স্কেনখন কৰিব লাগে তেতিয়া আপুনি কৰিব লাগিব এটা টাইম ফ্ৰেম এটা থাকে আমি সপ্তাহত প্ৰেগনেন্সি আমি কেলকুলেট কৰোঁ সে আপোনাৰ 18 সপ্তাহৰ পৰা 22 সপ্তাহৰ ভিতৰত আপোনাৰ টাইম ফ্ৰেম এটা থাকে চ' সেই এনোমেলি স্কেনখন কৰিবলৈ কাৰণে চ' আপুনি যদি সেইটো লিমিটত আছে তেতিয়া আপুনি যদি ভাবিছে আৰু 1-2 সপ্তাহমান অলপ পৰিস্থিতি ভাল হোৱা যেন পায় আপুনি তেতিয়া আপুনি আৰু 1-2 সপ্তাহ পিছুৱাই দিব পাৰে যদি এতিয়া আপুনি 20 সপ্তাহত আছে চাপ'জ সেনেকুৱা ধৰণৰ কিন্তু কিছুমান টেষ্ট আপুনি কৰাব লাগিব যদি আপোনাক এডভাইস কৰিছে আপোনাৰ ডক্টৰে সেইটো সময়ত আৰু আদাৰৱাইজ কি কয় বাইদেউ কোৱা হৈছে মোৰ মানে এইটো টেষ্টিংটো কৰিবলৈ ক'লে আপোনাৰ আল্ট্ৰাচাউণ্ডটো কৰিবলৈ ক'লে এই যে কৰোনা মানে যিটো হৈছে মই হ'লো ডেইলি হাজিৰা কৰা মানুহ 300 টকা হাজিৰা কৰা মানুহ মোৰ হাতত পইচা পৰিমাণটো কম আছে কিন্তু কেইদিনমানৰ পিছত হৈ গ'লে হয় কিবা দিগদাৰ হ'ব নেকি তাত টেষ্টিংটো নাই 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 আপোনাক মই কৈছোঁ আপোনাৰ আপোনাৰ চে 2 সপ্তাহ আপোনাৰ তাত সময় আছে আপুনি কৰিবৰ কাৰণে 2 সপ্তাহৰ পিছত কৰক হাঁ আৰু আপোনাৰ মিছেছে বাচ্চাৰ যিটো লৰচৰ আৰম্ভ হয় লৰচৰটো পাইছেনে নাই সেইটো যদি 5 মাহৰ পৰা লৰচৰটো পাব লাগে আপোনাৰ মিছেছে সেইটো পাইছেনে নাই হয় ধন্যবাদ আপুনি ফোন কৰাৰ কাৰণে নিশ্চয় পাইছে মানে আপোনাৰ মিছেছৰ 5 মাহ হৈ গৈছে হয় নিশ্চয় ডক্টৰ জ্যোতিমালা আপোনাৰ 5 মাহ হৈ গৈছে ৰসৰ যদি পাইছে আপোনাৰ 5 মাহ হৈ গৈছে হয় ওকে ওকে হয় জ্যোতিমালা ডক্টৰ জ্যোতিমালা তেখেতে আপোনাৰ নিশ্চয় পৰামৰ্শ বুজি পাইছে আমি আশা কৰিছোঁ তেওঁ আপোনাৰ পৰামৰ্শ মতে আগবাৰ হওক ইতিমধ্যে আমাৰ টেলিভিশ্যন স্ক্ৰীণত ফোন নম্বৰ দিয়া হৈছে আপুনিও বিধান ল'ব পাৰিব ডক্টৰ জ্যোতিমালাৰ পৰা তেওঁ বিধান দিব কোভিড কেয়াৰ কেনেদৰে কৰিব বিশেষকৈ গৰ্ভৱতী মহিলাৰ ক্ষেত্ৰত এই পেণ্ডেমিকৰ সময়ছোৱাত অতি ভয়াৱহ পৰিস্থিতি হৈ পৰিছে ৰাজ্যত মানসিকভাৱে শাৰীৰিকভাৱে সকলো এই মুহূৰ্তত ভাগি পৰা পৰিলক্ষিত হৈছে গতিকে নিজক কেনেদৰে ফিট ৰাখিব এই জটিল সময়ছোৱাত তাৰ বিধান দিয়া হৈছে আৰু কৰোণাৰ প্ৰথমটো ঢৌ যিদৰে বিগত বৰ্ষতো আমি বিশেষ অনুষ্ঠানৰ জৰিয়তে আপোনালোকক একোগৰাকী বিশেষজ্ঞ চিকিৎসকৰ সৈতে পৰিচয় কৰাই দিছিলোঁ গতিকে ঠিক তেনেদৰে এইবেলিও আমি একোগৰাকীকৈ বিশেষজ্ঞ চিকিৎসকক আমাৰ মাজত ৰাখিছোঁ আপোনালোকক দিহা পৰামৰ্শ দিবলৈ হয় ডাক্তৰ জ্যোতিমালা মই পুনৰ আপোনাৰ কাষলৈ আহিছোঁ ধৰি লোৱা হ'ল গৰ্ভৱতী মহিলাগৰাকী কোভিড-19 আক্ৰান্ত হৈছে গতিকে কোভিড কেয়াৰৰ বাবে যিখিনি মেডিচিনৰ প্ৰয়োজন হয় সেই মেডিচিনখিনি লোৱাৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হ'ব পাৰে নেকি গৰ্ভৱতী মহিলাগৰাকী
চাওক আপোনাৰ যিবিলাক মাইল্ড চিম্পটমছৰ কাৰণে যিবিলাক আমি মেডিচিন দিওঁ আমি প্ৰেছক্ৰাইব কৰোঁ সেইখিনিতো মই ক'ব পাৰোঁ যে আপোনাৰ কোনো ছাইড এফেক্ট নাই চাপ'জ এজিথ্ৰ'মাইচিনে কওক বা ভিটামিন চি পেৰাচিটামল তাৰপিছত গেষ্ট্ৰাইটিছৰ কাৰণে আপোনাৰ পেণ্টোপ্ৰাজল বা ফেমটিডিন সেইখিনি আপোনাৰ কোনো আপোনাৰ ছাইড এফেক্ট নাই কাঁহৰ চিৰাপৰো কোনো ছাইড এফেক্ট নাই আমি পাতিম কথা পাতিম এই বিষয়ত কথা পাতিম এটা ফোন কল আছে আমি ফোন কলটো লৈ লওঁ এগৰাকী দৰ্শক আছে আমাৰ সৈতে আপোনাৰ পৰিচয়টো জনাব নমস্কাৰ আৰু প্ৰশ্নটো কৰক আপোনাৰ নমস্কাৰ মই তন্ময় কৈ আছোঁ আপোনাৰ ৰঙাপাৰাৰ পৰা হয় মই মানে জানিব বিচাৰিছোঁ যে আমি যেতিয়া মানে এতিয়া যে ট্ৰেভেল কৰোঁ ধৰক ৰাস্তাত আছোঁ যে বাইকতে পিছফালে মোৰ মিছেছ আছে বা মোৰ যিকোনো ঘৰৰ প্ৰেগনেণ্ট ৱুমেন যদি লৈ পেলাই ট্ৰেভেল কৰি আছোঁ তেতিয়াতে আপোনাৰ আগত যদি মানুহবিলাক যিবিলাক গৈ আছে ধৰক বাইকতে গৈ আছে বা কিবা সিহঁতৰ কিবা কাহ বা খেগাৰ এইবিলাক যিবিলাক মানে হেৰি হৈছে সেইবিলাক কি থ্ৰ' এয়াৰ হেৰি ট্ৰান্সমিশ্যনত কি কিবা ইফেক্ট হ'ব পাৰে নেকি আপুনি যদি বাইকত গৈ আছে ডেফিনেটলি আপুনিতো ডাবল মাস্ক পিন্ধিবই নহয় জানো আপুনি মাস্ক পিন্ধিহে বাইকত ট্ৰেভেল কৰিব চ' আপুনি যদি মাস্ক পিন্ধি আছে এতিয়া আমি ডাবল মাস্ক পিন্ধিবৰ কাৰণে চবকে এডভাইচ দি আছোঁ আৰু আপোনাৰ যদি ক্ল'জ স্পেচেছত আপোনাৰ কৰোনাৰ ট্ৰান্সমিশ্যনৰ চান্সেছ বেছি আপুনি বাইকত গৈ আছে হাইৱেত গৈ আছে ৰাস্তাত গৈ আছে ডেফিনেটলি আপোনাৰ যিটো ভাইৰেল পাৰ্টিকলৰ বা যিটো আপোনাৰ ড্ৰপলেটৰ কনচেনট্ৰেশ্যনটো বহুত কম আৰু থাকিলেও আপুনি যদি ডাবল মাস্ক পিন্ধি আছে এইটো ডেফিনেটলি এইটো প্ৰটেক্ট কৰিব আপোনাক সেইটো আপুনি চিন্তা কৰিব নালাগে মই এইটোৱে ক'ব খুজিছোঁ ডাবল মাস্ক হেণ্ড চেনিটাইজেশ্যন সেইখিনি আপুনি খুব গুৰুত্ব দিয়ক ঠিক আছে মুখলৈ হাত নিনিয়া চাপ'জ তেওঁ যদি বাইকত গৈ আছে হাতখন মুখলৈ যাতে নানে সেইবিলাক সেইবিলাক দিজ এটা বেচিক প্ৰিকশ্যন আপুনি ল'ব লাগিব আপুনি টেনশ্যন ল'ব নালাগে সেইখিনিতো আপুনি ট্ৰেভেল কৰিব লাগিব লগাখিনি আপুনি ডাবল মাস্ক পিন্ধক আপুনি ঘৰত গৈ পেলাই আপুনিতো ডেফিনেটলি আপুনি অলপমান নিজকে চাফা চুফা আপুনি যিবিলাক মানে হাত ধোৱা পখলা হাত ভৰি ধোৱাবিলাকতো কৰিবই আপুনি আৰু আপুনি মাস্ক যদি পিন্ধি আছে আপোনাৰ ইয়া নহয় ট্ৰান্সমিশ্যন নহয় দিয়ক নিশ্চয় মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্ব বৰ্তাই ৰাখক এইখিনি নিশ্চয় কৰি থাকিলে বহুখিনি আমি হাত সাৰি থাকিব পাৰোঁ এই মাৰাত্মক মহামাৰীৰ পৰা আন এগৰাকী দৰ্শক আছে আমাৰ সৈতে নমস্কাৰ আপোনাৰ পৰিচয়টো জনাওক লগতে প্ৰশ্নটো কৰক ডক্টৰ জ্যোতিমালা আছে আমাৰ সৈতে নমস্কাৰ মোৰ মানে এমাহ আগতে অলপ জ্বৰ জ্বৰ ভাৱ হৈছিলে তাৰপিছতে মই হেৰিৰ লগত কথা পাতিলো ডক্তৰৰ লগত ডক্তৰক দেখুৱালো তাৰপিছত সেইটো ঠিক হ'ল ভাল হ'ল হোৱাৰ পিছতে মই আকৌ মানে কি হয় কিবা কিছুমান তাৰমানে আকৰিত ঘটনা কিছুমান শুনিলে মানে বুকুখন অলপমান এয়া হেৰি হয় অলপ যেনেকে আমি চব খাই উঠো তাতে মই এতিয়া মানে সেইটো বস্তু নাই অলপমান উইক হৈ আছো যদিও মানে কি এতিয়া মানে অলপমান বুকৰ বুকে পিঠি মানে অলপমান পিঠিখন বহুতেই বিষায় আৰু আমাৰ কান্ধ যে আপুনি এনে এন্টিবডি টেষ্টটো কৰি চাইছিলে নেকি চবৰে চব চিম্পটমছ নহয় এনেও কিন্তু আপোনাৰ যদি তেতিয়া কোভিড নেগেটিভ আছিলে ডেফিনেটলি আমি ডাইৰেক্টলি নাই হোৱা বুলি ক'ব নোৱাৰোঁ বুলি বাট মই ধৰি লৈছোঁ 90% কেছত আপোনাৰ হোৱা নাই ক'ভিড টেষ্ট এতিয়া আপোনাৰ এটা মনত এটা ভয় এটা সোমাই গৈছে বুলি যিটো কৈছে এইটো আপোনাৰ বুলিয়ে নহয় চবৰে সোমাই গৈছে এটা ভয় এটা মই ভাবোঁ আপুনি একদম নিশ্চিন্ত থাকক নিজকে প্ৰটেক্ট কৰি ৰাখক ঘৰত থাকক যিমানখিনি পাৰে যিমানখিনি লাগে সেইটো কৰিবই লাগিব আৰু টেনশ্যন ল'বলৈ মই ভাবিছোঁ মানুহবিলাকে বেছি ষ্ট্ৰেছ লৈ পেলাই অলপ বস্তুটো
মানে বেশি মানে বেশি ডিসকাশন বা স্পেকুলেশন স্ট্রেসটোৱে বেছিহে ক্ষতি কৰিছে মই যদি দেখা পাইছোঁ চ' ইউ ট্ৰাই টু ৰিলেক্স ভালকৈ আপোনাৰ পঢ়া শুনা মিউজিক প্ৰণায়ম মেডিটেশ্যন সেইবিলাক কৰক কানেক্ট উইথ ইয়ৰ ফেমিলি ফ্ৰেণ্ডছ ফ্ৰেণ্ডছৰ লগত কথা পাতক ভাল কথা পাতক খালি ক'ভিড এতিয়া আমি চবেই ক'ভিডৰ কথাই খালি পাতি আছোঁ সেইটোৱে মই ৰিকুৱেষ্ট কৰিব খুজিছোঁ যিবিলাক ভাল বস্তুবিলাক সেইবিলাক কথা পতা বেছি দৰকাৰী আমি বেয়া কিমান হৈছে ৰাজ্যত ক'ভিড সেইটো আমি বেছি ফ'কাছ কৰি আছোঁ নিশ্চয় নিশ্চয় অতি সুন্দৰ সুন্দৰ কথা কৈছে ডক্টৰ জ্যোতিমালা আপুনি অতি সুন্দৰ কথা কৈছে আমি কেনেদৰে মেণ্টেল হেলথটো আমি ইম্প্ৰুভ কৰিব পাৰোঁ কেনেদৰে নেতিবাচক দিশবিলাক আলোচনা কৰাৰ পৰিৱৰ্তে আমি ইতিবাচক বিভিন্ন দিশ আমি অৱলম্বন কৰিব পাৰোঁ এনেকুৱা ধৰণৰ ষ্ট্ৰেছৰ পৰা আমি নিলগত ৰাখিবলৈ নিজকে বিভিন্ন পন্থা আছে যদি সেই পন্থাসমূহ আমি অৱলম্বন কৰিব পাৰোঁ এই ভয় শংকাৰ পৰা বহুত দূৰ আমি আঁতৰত থাকিব পাৰিম আমি কথা পাতিম ডক্টৰ জ্যোতিমালা লগতে যিসকল দৰ্শক এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে আমি অনুৰোধ জনাইছোঁ কিছু সময় লাইনত থাকক আমাৰ সৈতে এটা চমু বাণিজ্যিক বিৰতিৰ সময় বিৰতিৰ পিছতে আমি অব্যাহত ৰাখিম আমাৰ এই বিশেষ অনুষ্ঠান কোভিড কেয়াৰ লাইভ লৈছোঁ এটি বাণিজ্যিক বিৰতি ৰঙালীৰ ৰঙেৰে সকলোৰে জীৱন মধুময় হওক মই জুবিন গাৰ্গে সূৰ্য চিমেণ্টৰ ফালৰ পৰা সকলোলৈকে ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জনাওঁ।